मैं वहां मानूंगे। माँ बहा सुन अलग। माँ दादा ले बड़को मन पड़े। দাস বেপাৰীটো জেলত সোমোৱালে। ৰক্তিনা শ্বৰ্টফিল্ম বোলাৰ জেলত ভৰোৱাই নহয়, তাক গাঁৱলৈ ধৰিলে মাৰিবই লাগিছিলে। সেইখিনি কথা মনত পেলাই মন বেয়া কৰি নাথাকিবা। মুখ হাত ধুই আৰাম কৰি আহিবলা। সিহঁতি অকল লগৰ ৰাক্ষসকে ধৰি থাকে, কিনো কওঁ কেনেকৈ বুজাওঁ গাঁৱৰ মানুহক। ঐ তই কি অকল মোবাইলে চাই থাকিবি নেকি? মোবাইল চাইছো বোলে কি মই তোৰ কথা শুনা নাই বুলি ভাবিছ নেকি? শুনিও আছো, ভাবিও আছো গাঁও মানুহবিলাক কেনেকৈ বুজাওঁ যে মই ড্ৰাগছ এৰিলোঁ। চা ভাই এটা কাম কৰোঁ নেকি? কি কাম? গাঁওখনত বহুত দিন ভাওনা পতা নাই, গাঁৱৰ মানুহখিনিৰ লগত মিলি পিনে মিটিং এখন কৰি ভাওনাখনকে পাতোঁ নেকি? আমি গাঁওখনত ভাওনা পতাৰ কথাই চিন্তা কৰিছোঁ। হাইঠা মাটিত পৰিলে যে এইকেইটা ভাওনা পাতিব, ড্ৰাগছ খাবলৈ পইচা নাই, কালেকশ্যন কৰি পইচা তুলি মাৰি থৈ দিব। যাম দিব ৰবা মই গৈ আছো। মই এটা তোমাক কথা সুধিম, সঁচা কথা ক'বানে? শুনটো, তুমি প্ৰেমত পৰিছা নেকি? কি হ'ল তুমি যে মূৰটো তললৈ কৰি থাকিলা? চোৰে যেতিয়া চুৰ কৰিব মূৰটো তললৈ নকৰি কি কৰিব? অঁ মা, মই প্ৰেমত পৰিছোঁ। ইমান কম বয়সতে প্ৰেমত পৰিবলৈ লাজ লগা নাই তোমাৰ? শুনটো, মোৰ আশাত কিন্তু চেঁচা পানী নাঢালিবা। মা, প্ৰেম কৰাটো অপৰাধ নেকি? তুমি ইমান ডাঙৰ মানুহ হ'লা, মোক প্ৰশ্ন সুধিব পৰা হ'লা? বহিছে। অঁ আপোনাৰ লগত কথা এটা আলোচনা কৰিবলগীয়া আছিলে। কি কথানো? খুৰা, আমি গাঁৱৰ নামঘৰত এখন ভাওনা পতাৰ কথা চিন্তা কৰিছোঁ। তহঁতৰ চেহেৰা দেখিলে লাগে বাৰু, তহঁতি গাঁৱত ভাওনা পাতি দেখাবি। খুৰা, আমিতো আজিকালি এইবিলাক বস্তু এৰিলোঁ। বিশ্বাস কৰক খুৰা, আমি এইবিলাক বস্তু সঁচাকৈ এৰিলোঁ। বিশ্বাস? মইতো মোৰ ল'ৰাটোক বহুত বিশ্বাস কৰিছিলোঁ, কিন্তু কি হ'ল, মোৰ সপোন সকলো চাফা হৈ এতিয়া মই বহুত কষ্টত জীয়াই আছোঁ। খুৰা, ৰাজধুকৰ পৰা আমিও বহুত দুখ অনুভৱ কৰিছোঁ, সি আমাৰ বহুত ভাল বন্ধু আছিল। ভাল বন্ধু আছিল বাবে তহঁত আজি জীয়াই আছোঁ। প্লিজ খুৰা, আমাক বিশ্বাস কৰক। তহঁতি মোৰ সন্মুখৰ পৰা আঁতৰিবি নে মই বেলেগ ব্যৱস্থা ল'ম? হ'ব খুৰা, খুৰা আমি আহিছোঁ। শুনাচোন, তোমাৰ লগত মোৰ কথা অলপ আছিলে। মই তোমাক বহুত দিনৰ পৰা কথা এটা কম কম বুলি ক'ব পৰা নাই। মই তোমাক ভাল পাওঁ।
ল'ৰাকেইটাই ভাওনাখন বহুত কষ্ট কৰি পাতিছে দেই। হয় বাৰু, ল'ৰাকেইটাই বহুত কষ্ট কৰিলে। ব'লক ব'লক ব'লক, ভাই ভাই চাবলৈ যাওঁ, ব'লক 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 ব'লক। তহঁতক কিন্তু মই আজিহে বুজিলোঁ দেই, তহঁতি মোক বেয়া নাপাবি। খুৰা, আপুনিহে আমাক বেয়া নাপাব। হ'ব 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 বোপাই, হ'ব হ'ব। ভাওনাখন বহুত ভাল কৰিলি দেই বোপাইহঁত, চিচা নকৰিবি আকৌ দেই। নকৰিবি নকৰিবি দেই, ঐ ইমান কষ্ট মই ভাওনাখন পাতিলোঁ, এতিয়াহে মন্দিৰ মনটো শান্তি লাগিছে পাই। তহঁতো ধৈৰ্য হৈছিলি, এতিয়া দেখিলি সঁচাকৈ তোৰ ধৈৰ্য বহুত দেই। হেল্ল' হেল্ল' বছ, অঁ কি কাম? ঐ উঠা, হেল্ল' ভাই, ক'ত আছ? তোৰ গাৰ্লফ্ৰেণ্ডক কোনোবাই কিডনেপ কৰি লৈ গৈছে। মোৰ শত্ৰু তোৰ লগত নহয়, মোৰ শত্ৰু এই লগত। এনে সেই দন্তহি কাণতে ধৰিল, ছোৱালীজনী কাণত ধৰিল, ধৰিল বেলগাই বা তোৰ কাণতে।